কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ স্বৰচিত কবিতা হেৰ বিপ্লৱী বিদ্ৰোহী বীৰ। হেৰ হেৰ বিপ্লৱী বিদ্ৰোহী বীৰ, তোল তোৰ অৱনত শিৰ। অতদিন তই আছিলি সুষুপ্ত পৰপদানত, নিৰ্যাতিত নিপীড়িত দলিত পতিত। আজি এই নতুন যুগত তই জাগ্ৰত। হেৰ হেৰ অগণি যুগৰ ৰঙা ফিৰিঙতি শিখা। জল জল উঠ উঠ আনকাৰী ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰ কলা ৰেখা। তুলিল তুলিল সৌ কৰালি কালেৰী ভীম ভয়ংকৰ খৰ্গ। ভাং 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 কাৰাৰ কপাত, শত অভিশাপ পূৰ্ণ এই দুখময় দুৰ্গ। ৰাম নয়ন বিৰাম কৃষক জনক ঘোটা, গোসানী লক্ষ্মী সীতা তোৰ অভিস্পিতা, তোৰ শকতিত সুৰক্ষিতা। তই কৃষ্ণ সুদৰ্শন ধৰি শতৰ সংহাৰী ফুকি ফুকি পাঞ্চজন্য। প্ৰণয় ধ্বনিৰে দশ দিশ পৰিপূৰ্ণ, শোষকৰ দল কৰ শূন্য। তই সব্যসাচী নৱ ভূৰচী অৰ্জুনৰ বিজয়ী গাণ্ডীৱ, বাহুৰ বলৰে ল তুলি ল নহবি নিৰ্জীৱ হৈ অগ্ৰসৰ। মধ্যম পাণ্ডৱ সম সংকুচিকৰ, আলীয় ভংগীত বহি এৰ তোৰ প্ৰলয়ংকৰ পাৰ। পুৰণি নৰক ক্ষেত্ৰ কৰি চুৰমাৰ, স্ৰজ নৱধৰ্ম ক্ষেত্ৰ বুকুত ধৰাৰ। তই অগ্নিগিৰি অগণি উগাৰি জ্বলা জ্বলা, শত লক্ষ পাপ অনৰ্গল হৈ দাবানল। এই হিমগিৰি শৃংগ গগন চুম্বক উচ্চতা, এই প্ৰশান্তৰ গভীৰতা উৰ্মিময় মহাবিশালতা।